সোঁহাতত এটা বিয়েৰৰ বটল বহি আছে কিন্তু ভৰি বিশ্বকাপৰ ট্ৰফিৰ ওপৰত মিচেল মাৰ্চৰ অষ্ট্ৰেলিয়াৰ এগৰাকী অলৰাউণ্ডাৰৰ বিশ্বকাপ জয়ৰ পিছতে এগৰাকী অলৰাউণ্ডাৰৰ এগৰাকী অষ্ট্ৰেলিয়ান খেলুৱৈৰ এনেকুৱা এখন দৃশ্যক লৈ এতিয়া ছ'চিয়েল মিডিয়া টোলপাৰ বিভিন্নজনে সমালোচনাৰে থকা সৰকা কৰিছে অষ্ট্ৰেলিয়াৰ এইগৰাকী খেলুৱৈ মিচেল মাৰ্চক হয় অষ্ট্ৰেলিয়াই বিশ্ব চেম্পিয়ন হৈছে অষ্ট্ৰেলিয়াই ষষ্ঠবাৰ বিশ্ব চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছে অষ্ট্ৰেলিয়াই ভাৰতক পৰাজিত কৰি কাপ অৰ্জন কৰিছে বিশ্বকাপৰ শীৰ্ষ সন্মান দখল কৰিছে কিন্তু অষ্ট্ৰেলিয়ান দলটোৰ এগৰাকী খেলুৱৈ বিশ্বকাপ জয়ৰ পিছতে সেই খেলুৱৈগৰাকীৰ এখন ছবিয়ে অষ্ট্ৰেলিয়ান দলটোৰ বিশ্বকাপক লৈ তেওঁলোকৰ কিমান মৰম আছে সেই ট্ৰফিটোক লৈ তেওঁলোকৰ কিমান সন্মান আছে সেই বিশ্বৰ সেই আকাংক্ষিত সেই খিতাপক লৈ সেই সন্মানক লৈ সেই ট্ৰফিক লৈ তেওঁলোকৰ মনৰ ভাৱ কেনেকুৱা সেইখিনি কথা কিছু কিন্তু যেন পোহৰলৈ আনিছে যি আকাংক্ষিত বিশ্বকাপৰ ট্ৰফি কপিল দেৱে শিৰত তুলি লৈছিল যি বিশ্বকাপৰ ট্ৰফি লিঅনেল মেছিৰ দৰে এগৰাকী খেলুৱৈয়ে চুম্বন কৰি আঁকোৱালি লৈছিল সেই ধৰণৰ এটা ট্ৰফি সেই বিশ্বকাপৰ আকাংক্ষিত ট্ৰফিক ভৰিৰ তলত ৰাখি অষ্ট্ৰেলিয়ান এইগৰাকী অলৰাউণ্ডাৰ মিচেল মাৰ্চে বাৰু কি কৰি দেখুৱালে চাৰিওফালে এতিয়া মিচেল মাৰ্চৰ এই ফটোখনৰ পিছতে ফটোখন ওলাই পৰাৰ পিছতে চাৰিওফালে সকলোৱে কৰিছে সমালোচনা সোঁহাতত বিয়েৰৰ বটল মুখত শ্লেষাত্মক হাঁহি আৰু ভৰিৰ তলত সেই বহু আকাংক্ষিত ট্ৰফি এইখন ছবি পোনপ্ৰথমে যেতিয়া পোহৰলৈ আহিছিল বহুতেই প্ৰথমে হয়তো ভাবিছিল যে এয়া কোনোবা এখন ভুৱা ছবি কিন্তু নহয় এয়া আচলতে ভুৱা ছবি নাছিল এই ছবিখনৰ উৎস বহুতেই বিচাৰিবলৈ আৰম্ভ কৰিলে আৰু উৎস বিচাৰি পোৱা গ'ল অষ্ট্ৰেলিয়াৰ কেপ্টেইন পেট কামিন্সৰ ইনষ্টাগ্ৰাম ষ্টৰী তাত তেওঁ মিচেল মাৰ্চৰ এই ছবিখন আপলোড কৰিছিল বিশ্বকাপ জয়ৰ অষ্ট্ৰেলিয়ান দলটোৱে ফূৰ্তি কৰি আনন্দ ফূৰ্তিত মগ্ন হৈ থকাৰ মাজতে অষ্ট্ৰেলিয়ান দলটোৰে এজন খেলুৱৈয়ে এনেকুৱা এটা কাণ্ড কৰিলে যি কাণ্ড আচলতে ভাৰতত যথেষ্ট গৰ্হিত হৈছে ইয়াত আচলতে বহুজনে এইধৰণে ক'বলৈ বিচাৰিছে যে ইয়াত সংস্কৃতিৰ তফাত আছে কালচাৰৰ ইয়াত পাৰ্থক্য আছে আমাৰ ভাৰতীয় লোকে কেনেকৈ য'ত কপিল দেৱে 1983ত সেই ট্ৰফি দাঙি লৈ মূৰত তুলি লৈছিল শিৰত তুলি লৈছিল সেই শিৰত তুলি লোৱা এগৰাকী কেপ্টেইনে শিৰত তুলি লৈছিল এগৰাকী খেলুৱৈয়ে বিশ্বকাপ জয়ৰ সেই দলটোৰ এগৰাকী খেলুৱৈয়ে ভৰিৰ তলত ৰাখিছে সেই একেটা ট্ৰফিকে বহুতেই ক'বলৈ বিচাৰিছে এয়া অহংকাৰ নেকি ভাৰতৰ মাটিত ভাৰতকে পৰাজিত কৰাৰ এয়া অহংকাৰ ক'ৰবাত ফুটি উঠিল নেকি অষ্ট্ৰেলিয়াৰ দলটোৰ হয়ো ছবাৰকৈ অষ্ট্ৰেলিয়ান দলটোৱে বিশ্বকাপ জয় কৰিছে কিন্তু বিশ্বকাপৰ মৰ্যাদা সেই ট্ৰফিক মৰ্যাদা কিমান দিছে ভাৰতত বহুতেই প্ৰশ্ন উত্থাপন কৰিছে কিয়নো এগৰাকী খেলুৱৈৰ চৰম আকাংক্ষিত সেই ট্ৰফি এগৰাকী খেলুৱৈয়ে ভৰিৰ তলত ৰাখিছে হয়তো মিচেল মাৰ্চে এই বিষয়টোক বৰ বিশেষ গুৰুত্ব দিবলগীয়া এটা কথা বুলিয়েই ভবা নাই হয়তো এই ধৰণৰ এটা চৰম আকাংক্ষিত ট্ৰফি তেওঁলোকৰ বাবে এতিয়া মাত্ৰ যেন এটুকুৰা ধাতুহে তাৰ বাহিৰে যেন একোৱেই নহয় অন্ততঃ ছবিখনে এই ধৰণেই যেন কিছু কথা কৈ গৈছে যিয়ে নহওক অষ্ট্ৰেলিয়ান দলৰ খেলুৱৈয়ে হয়তো এই ছবিখনক লৈ বৰ বেছি মূৰ ঘমোৱা নাই কিন্তু ভাৰতত চৰম আকাংক্ষিত এটা সন্মানক এইধৰণে ভৰিৰ তলত ৰখাক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে খেলুৱৈগৰাকীক সমালোচনাৰে থকা সৰকা কৰিছে